মই ক'ম কি আৰু, এনেকুৱা দুৰ্ভাগ্যৰ কথা হৈছে, মই এনেকুৱা কথা শুনিবলগীয়া হয়, বৰ দুখিত হৈছোঁ মই। কাৰণ মোৰ ল'ৰাক মই জানো এনেকুৱা ধৰণৰ আচৰণ কেতিয়াও মোৰ ল'ৰাই নেদেখুৱায়, কেতিয়াও হ'বই নোৱাৰে এইটো। আৰু সি তাৰ চিন্তা বেলেগ বেলেগ কথা, সি এইবিলাক কিমান উন্নতি কৰিব পাৰে, কি কৰিব পাৰে, চৰ্চা কিমান কৰিব পাৰে, সেইবোৰতে চিন্তাত থাকে। এনেকুৱা বেয়া চিন্তা তাৰ মনলৈ আহিবই নোৱাৰে, মই ডাঠি ক'ব পাৰোঁ। আৰু তাততো আপোনাৰ মাকহঁতো আছিলে, তাত মাক দেউতাক আছিলে ছোৱালীজনীৰ, বা গোটেইবিলাক ছোৱালী আছিলে, কোনেওতো তাৰ বেয়া ক'ব পৰা নাই। ন কেনেকৈ ক'ব, মাক দেউতাকে বাৰে বাৰে কৈছে যে আমি কিবা বেয়া দেখিলে নিশ্চয় আমি ছোৱালীৰ ফৰে ক'লোহেঁতেন বা কিবা হেৰি কৰিলোঁ, কিন্তু আমিতো একো বেয়া দেখা নাই। সি দেউতাকৰ নিচিনা ব্যৱহাৰ কৰিছে, গুৰু শিষ্য শিষ্যৰ ব্যৱহাৰী সিহঁতৰ সম্পৰ্কটো আমি দেখি আহিছোঁ। এতেকে আমাৰ মনলৈ কোনো বেয়া ভবা নাই। এইটো কি কাৰণত ৰাইজে উলিয়াইছে, মানুহে উলিয়াইছে, মই নাজানো। এইটোতো বেয়া এটা কৰিবলৈ চেষ্টা কৰিব যেতিয়া এইটো কথা নামিছে, এইটো সম্পূৰ্ণ মিছা কথা। তেনেকে মানে তেখেতে ফেচ কৰিব লাগেনে, এফ আই আৰ দিছে যে আহি পেলাই সঁচাটো সদায় ফেচ কৰিব লাগিব, সেইটো আমি বাধা নিদিওঁ। নিজেই ক'ব সঁচাটো, নিজে ৰাইজে জানে, চবেই জানে যে এইটো সঁচা কথা, কোনো ধৰণৰ বেয়া হেৰি ইয়াত নাই অহা। দেখিছে ইমান দিনৰ অনুষ্ঠান চবেই দেখি আহিছে, আৰু মাক দেউতাক লগত আছে। মাক দেউতাক লগত থাকিলে আঁতৰাই আনিলেহেঁতেন ছোৱালীক, নহয় জানো? এতিয়া সেইটোতো কৰা নাই, আৰু তেওঁলোকে নিজ মুখে কৈছে যে আমি কোনো বেয়া ভাৱ দেখা নাই, এইটো এনেই এটা হেৰি এটা উলিয়াইছে। যাদৰপৰা জেগাতে তেখেতে হেৰি দি দিছে, সেইটোৰ ওপৰত আপুনি কি কয়? যিটো ৰিয়েলিটি শ্ব' হৈছিলে তাত যাদৰপৰা তেখেতে হেৰি দিছে, মানে নকৰোঁ বুলি কৈছে জাজমেণ্ট, সেইটোৰ ওপৰত আপুনি কি ক'ব? নাই, যদি বিচাৰে ৰাইজে কৰিব লাগিব, কিন্তু সেইটো তাৰ নিজৰ ওপৰত হেৰি কৰে, যদি বিচাৰে সি কৰিব লাগিব নিশ্চয়। আৰু এইটো বাধ্য নাই, তাৰ যদি মনটো হেৰি হৈছে কৰিব নালাগে, নকৰোঁ বুলি ভাবিছে, সেইটো মোক ক'বলগীয়া একো নাই তাত। আৰু আপুনি সৰুৰ পৰা আপোনাক পাইছে? সৰুৰ পৰা পাইছোঁ, মানে মই জন্ম দিছোঁ সেইটো ল'ৰা, এইখন ঘৰৰ পৰিৱেশ, এইটো এইখন ঘৰৰ পৰিৱেশ সকলোৱে জানে। এনেকুৱা বেয়া কথা আমাৰ ঘৰত কেতিয়াও কাৰো হোৱা নাই, কেতিয়াও কোনেও কৰা নাই। তাকে পৰিৱেশতো ল'ৰা ছোৱালী ডাঙৰ হয় ন শিক্ষাত, সেইভাৱে মোৰ বিশ্বাস আছে যে এইটো কথা সঁচা হ'বই নোৱাৰে। যিবিলাক টিভিত যিবিলাক আজি হেৰি হৈ আছে, এইবিলাক কি আপুনি মানে ফোন কৰিব, মানে এইবিলাক মানে যিবিলাক ছ'চিয়েল মিডিয়া হওক হেৰি হওক, মিছা কথাবিলাক কেতিয়াও দিব নালাগে, সেইটোৱে কথা। মিছা কথা কিবা যদি সঁচা আছে কওক, উলিয়াওক, তাকে এইটো যাতে বন্ধ কৰে, কাৰণ মই দেখিছোঁ চব মিছা কথা, এইটো যাতে প্ৰচাৰ বন্ধ কৰে, এইটোকে মই বিচাৰিছোঁ।